নমস্কাৰ, ক্লাছ টেন মেথমেটিক্সৰ এটা কুৱেশ্যন আছিলে চাৰ্কল পাৰ্টৰ। অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনটো তোমাৰ এক্সামত আহি থাকে, SSLC এক্সামত। চ' তোমালোকে কেনেকৈ কুৱেশ্যনটো কৰিবা আজি আমি ডিছকাছ কৰিম। কুৱেশ্যনটো হ'ল যে ইন দ্য ফিগাৰ অ' পি ইজ ইকুৱেল টু দ্য ডায়মিটাৰ অফ দ্য চাৰ্কল। এই যিটো মই ডায়েগ্ৰামটো দিছোঁ তাত যিটো গ্ৰীণ কালাৰডাল, মই যিডাল গ্ৰীণ কালাৰ চিম্বল দিছোঁ, সেইডাল মই যেতিয়া কুৱেশ্যনটো তোমালোকে মানে কুৱেশ্যনত তোমাৰ গ্ৰীণ কালাৰ যিডাল লাইন সেইডাল নাথাকে, যেতিয়া কুৱেশ্যনটো ছল্ভ কৰিবা তাত তোমালোকে গ্ৰীণ কালাৰ লাইনডাল দিব লাগিব। কিন্তু বাকী যিখিনি নৰ্মেল ব্লেক ইংকৰ আছে সেইখিনি হৈছে তোমাৰ ডায়েগ্ৰামটো। চ' কি ক'লে, ইন দ্য ফিগাৰ অ' পি ইজ ইকুৱেল টু দ্য ডায়মিটাৰ অফ দ্য চাৰ্কল। অ' পি যিটো বাহিৰৰ এটা পইণ্ট হয় চাৰ্কলটোৰ, সেইটো ডায়মিটাৰৰ সমান বুলি কৈছে। মানে তোমাৰ ৰেডিয়াছ দুডালত যোগ কৰিলে, যিটো প্লাছ কৰিলে যিটো আমি পাওঁ ডায়মিটাৰটো, ডায়মিটাৰৰ সমান হ'ব অ' পি। প্ৰুভ দেট এ বি পি ইজ এন ইকুৱেলেটেড ট্ৰায়েংগল। চ' এইটো কুৱেশ্যন ছল্ভ কৰিবৰ কাৰণে চাৰ্কলৰ প্ৰপাৰ্টিজ উইথ ট্ৰায়েংগল প্ৰপাৰ্টিজ, চ' দুইটা তোমালোকে জানিব লাগিব। চ' এতিয়া আমি কৰিছোঁ চলিউশ্যন, লেট অ' এ ইকুৱেল টু অ' বি ইজ ৰেডিয়াছ ইকুৱেল টু আৰ, সেইটো আমি ধৰি ল'লোঁ। কাৰণ চেণ্টাৰ অফ দ্য চাৰ্কল ইজ গিভেন এজ অ' আৰু এ আৰু বি দুটা পইণ্ট আছে। অ' পৰা এলে আমি কানেক্ট কৰিলোঁ, অ' পৰা বিলে কানেক্ট কৰিলোঁ, দিছ ইজ ৰেডিয়াছ। দেন একৰ্ডিং টু কুৱেশ্যন অ' পি ইজ ইকুৱেল ডায়মিটাৰ অফ দ্য চাৰ্কল, ডেট মিনছ টুৱাইচ অফ আৰ। এই যদি আমি অ' এ ইজিকেল টু আৰ ধৰোঁ, অ' বি ইজিকেল টু আৰ ধৰোঁ, দেন অ' এ অ' পি ইজ দ্য ডায়মিটাৰ অফ দ্য চাৰ্কল টুৱাইচ অফ আৰ, সেইটো সকলোৱে জানা। চ' ডায়মিটাৰ ইজ দ্য টুৱাইচ অফ ৰেডিয়াছ। এগেইন অ' এ পি, চোৱা অ' এ পি ট্ৰায়েংগল এংগলটো মন কৰিবা, অ' এ পি ইজ এ 90 ডিগ্ৰী, আৰু এইটো প্ৰপাৰ্টিজ অফ এ চাৰ্কুলাৰ হয় যে টেনজেণ্ট ইজ পাৰপেণ্ডিকুলাৰ টু দ্য ৰেডিয়াছ থ্ৰু দ্য পইণ্ট অফ কণ্টেক্ট। চ' চাৰ্কুলৰ এটা পইণ্ট অফ কণ্টেক্টত যদি আমি টেনজেণ্ট এডাল আঁকো, দিছ টেনজেণ্ট ইজ পাৰপেণ্ডিকুলাৰ উইথ দ্য ৰেডিয়াছ। চ' অ' এ ইজ পাৰপেণ্ডিকুলাৰ টু এ পি, ডেট মিনছ অ' এ পি ইজ ইকুৱেল 90 ডিগ্ৰী। চ' ইন দ্য ৰাইট ট্ৰাইংগল অ' এ পি, এতিয়া আমি এইটো ৰাইট এংগল ট্ৰাইংগল পাই গ'লোঁ অ' এ পি। অ' এ পিৰ পৰা আমি কি পাম, ইয়াত আমি ত্ৰিকোণমিতি ইউজ কৰিব লাগিব। চাইন অফ অ' পি এ, চাইন অফ অ' পি এ, আকৌ কুৱেশ্যনটো তোমালোকে চোৱা, চাইন অফ অ' পি এ আমি কি পালোঁ, অ' এ ডিভাইডেড বাই অ' পি। চাইন থিটাৰ ফৰ্মুলাটো যাব লাগিব, অ' এ ডিভাইডেড বাই অ' পি। চ' অ' এ ইজিকেল টু কিমান আৰ, অ' পি ইজিকেল কিমান টুৱাইচ অফ আৰ, ডেট মিনছ হাফ। চ' চাইন থিটা, আমি যদি অ' পি ইজিকেল টু থিটা বা চাইন অফ এনি এংগুল ইজ হাফ হয়, তেতিয়া সেই এংগুলটো কিমান হ'ব, 30 ডিগ্ৰী। ডেট মিনছ অ' এ পি ইজিকেল 30 ডিগ্ৰী, চৰি অ' পি এ ইজিকেল 30 ডিগ্ৰী। চিমিলাৰলি যদি আমি অ' বি পি এই ট্ৰায়েংগলটো আমি কৰোঁ, তেতিয়া উই উইল গেট অ' পি বি ইজিকেল 30 ডিগ্ৰী। বুজিলা, অ' পি এ ইজুকেল 30 ডিগ্ৰী, অ' পি বি ইজুকেল 30 ডিগ্ৰী, যিকেইটা মই গ্ৰীণ কালাৰ এংগুল দিছোঁ দুইটা 30 ডিগ্ৰী 30 ডিগ্ৰী। ডেট মিনছ এ পি বি কিমান হ'ল, 60 ডিগ্ৰী, এ পি বি ইজুকেল টু 60 ডিগ্ৰী, 30 + 30। চিন্স এ পি বি 60 ডিগ্ৰী আমি উলিয়ালোঁ, হৈ গ'ল। আমি কুৱেশ্যনটো কি প্ৰুফ কৰিব লাগে, এ বি পি ইজ এন ইকুইলেটেৰিয়েল ট্ৰায়েংগল। এ বি পিৰ এ পি বি এটা এংগুল হয় যিটো আমি 60 ডিগ্ৰী পালোঁৱেই। দেন চিন্স পি এ ইজুকেল টু পি বি, পি এ ইজিকেল টু পি পি, এইটো সদায় মনত ৰাখিবা, এইটো ফৰ্মুলা হয়, লেন্থ অফ এ টেনজেণ্ট ফ্ৰম এন এক্সটাৰ্নেল পইণ্ট ইজ আ পইণ্ট আৰ অলৱেজ ইকুৱেল। চ' লেন্থ অফ এ টেনজেণ্ট ফ্ৰম এন এক্সটাৰ্নেল পইণ্ট টু এনি পইণ্ট অফ দ্য চাৰ্কল, চাৰ্কলৰ যিকোনো এটা পইণ্টত যদি আমি টেনজেণ্ট ড্ৰ কৰোঁ এক্সটাৰ্নেল পইণ্টৰ পৰা, চ' দুটা পইণ্টতে তোমাৰ টেনজেণ্টডাল ড্ৰ কৰিব পাৰিম। চ' সেই যিটো লেন্থ হয় দে আৰ অলৱেজ ইকুৱেল। চ' পি এ ইজিকেল পি বি, চ' যেতিয়া পি এ ইজিকেল পি বি পালোঁ, ইন এ ট্ৰায়েংগুল এ পি বি কি পালোঁ, আমি আকৌ চোৱা এ চৰি এ বি পি ট্ৰায়েংগুলত, এ বি পি পি বি ট্ৰায়েংগুলত বা এ বি পি দুটাই হয় যিটো কুৱেশ্যনত দি আছে ট্ৰায়েংগুলত, আমি কি পাম, এ পি বি পি এ পি এ বি এন পি বি এ, মানে গোটেইকেইটা ট্ৰায়েংগুলৰ মাল্টিপা যোগ কৰিলে কিমান পায়, 180 ডিগ্ৰী। এংগুল চাম প্ৰপাৰ্টি, এংগুলৰ প্ৰপাৰ্টিটো 180 ডিগ্ৰী। আমি অলৰেডি এটা 60 ডিগ্ৰী আমি পাই থৈছোঁ, কোনটো 60 ডিগ্ৰী পাই থৈছোঁ, পি এ বি প্লাছ পি আমি 60 ডিগ্ৰী পাই থৈছোঁ এ পি বি। চ' এ পি বি আমি 60 ডিগ্ৰী লিখিলোঁ। এন পি এ বি আৰু পি বি এ সেইকেইটা সমান হয়, পি এ বি আৰু পি বি এ সমান হয়, সেইটো তোমালোকে অলৰেডি পাইছোঁ আমি আগত। চ' দিছ ইজিকেল 60 ডিগ্ৰী, আল্টিমেটলি পি এ বি ইজিকেল 60 ডিগ্ৰী পালোঁ। চিন্স অল দ্য এংগুলছ আৰ 60 ডিগ্ৰী, চ' ট্ৰায়েংগুল এ বি পি ইজ এ ইকুইলেটেৰিয়েল ট্ৰায়েংগুল। চিম্পল হয়, তোমালোকে নিজে অলপ কনচেপ্টটো লগালে এনচাৰটো বুজি পাবা। কিন্তু মই এইটো কাৰণে কৈছোঁ, এই কুৱেশ্যন অতি ইম্পৰ্টেণ্ট কুৱেশ্যন, এক্সামত এইটো অলমষ্ট তোমালোকৰ আহি থাকে। চ' ভিডিঅ'ত ইমানখিনি, কিবা থাকিলে জনাব, থেংক ইউ।